কবিতাৰ শিৰোনাম বিবাহ বাৰ্ষিকী। স্ৰষ্টাৰ সৃষ্টিত আছিল মোৰ নাম, তোমাৰ সৈতে হ'ল বিবাহ। নাছিল মোৰ চিনাকি তোমাৰ লগত, হ'লো তোমাৰ জীৱন সংগী। বিধাতাৰ লিখন কোনোৱে জানো খন্দাব পাৰে, যাৰ বাবে হ'ল আমাৰ মিলন। পবিত্ৰ বিবাহ বন্ধনত আজি মই তোমাৰ অৰ্ধাংগিনী। বিবাহৰ এটা বছৰ পাৰ হৈ গ'ল, গমকে নাপালোঁ। যোৱা বছৰ এই তাৰিখত আছিলোঁ দেউতাৰ ছোৱালী। আজি চোৱা, ছোৱালীৰ পৰা হ'লোঁ মই তোমাৰ অৰ্ধাংগিনী। আজি আমাৰ পবিত্ৰ বিবাহ বাৰ্ষিকী। আজি পবিত্ৰখনত কথা দিয়া মোক, সংগ এৰি নিদিয়াতো কোনোদিন। তুমিহীন ল'ব নোৱাৰি মুখা, তুমি মোৰ প্ৰতি জনমৰ প্ৰতি দেৱতা। আজি আমাৰ বিবাহ বাৰ্ষিকী। নালাগে মোৰ বিলাবহুল জীৱন, নালাগে অইন কাৰো সংগ, মাথো লাগে তোমাৰ। তুমি কাষত থাকিলে গছতলাটো মোৰ সুখ, নিমখ বাটে মোৰ অমৃত। তুমিহীন জীয়াই থাকিব নোৱাৰিম। নাজানো কিমানবাৰ তোমাৰ লগত বিধাতাই ভাগ্য লিখিলে, মৃত্যুৰ আগলৈকে এৰি নিদিয়াতো হাত। প্ৰাণস্বামী শপত কৰা হাতত হাত ধৰি, হে প্ৰাণস্বামী এটাই মাতো আশা, হে নিশ্বাস হয় যেন তোমাৰ কোলাত। এবাৰ মোক সাৱটি ধৰি কোৱা না, বহুত ভাল পাওঁ তোমাক, বহুত ভাল পাওঁ তোমাক। ধন্যবাদ।